আপুনি বাৰু প্ৰেমক লৈ বা যিটো সম্পৰ্কত আপুনি আছে সেইটোক লৈ অবছেছড বা এডিক্টেড নেকি? যদি হয় তেতিয়াহ'লে ইটছ অ'কে, ইটছ নৰ্মেল। কিন্তু যদি আপুনি আপোনাৰ প্ৰেমক লৈ বা আপুনি থকা ৰিলেশ্যনশ্বিপটোক লৈ ইমানেই বেছি এডিক্টেড যে আপোনাৰ পাৰ্টনাৰে কৰা ভুলটোকো আপুনি শুদ্ধ দেখে, তেতিয়াহ'লে ডেট ইজ নট ৰাইট। তাৰমানে আপুনি এজন ভুল মানুহক আৰু ভুল কৰিবলৈ এনকাৰেজ কৰি আছে। ডু নট এনকাৰেজ দেট। যদি তেওঁ ভুল কৰিছে সেইটোত শুদ্ধ বিচাৰিবলৈ নাযাব। ভুল মানে ভুলেই, আৰু সেইটো দেখুৱাই দিয়ক বা তেওঁক আওৰাই দিয়ক, নহ'লে তেওঁ আকৌ এবাৰ ভুল কৰিবলৈ পিছ নোহোকে। চ' ডু নট এনকাৰেজ।